কি খবর? আপোনালোকৰ আশা কৰোঁ ভালে কুশলে আছে আৰু ময়ো ভালে আছোঁ। বৰ্তমান মই আছোঁ নগাঁৱত। মোৰ লগৰ এজনীৰ ঘৰত তাই বহুত দিনৰ পৰাই মাতি আছিলে মোক, তো ফাইনেলি মই আজি আহিলোঁ। তাই মোক মেহেন্দি লগাই দি আছে, কোনো ধৰণৰ বিয়া বাৰু নাই। গোটেই ৰাস্তাত থাকিলে আমি দুইজনী এনেকৈ হাঁহি আহি আছিলোঁ, কোনো ধৰণৰ কথা নাই, বতৰা নাই। আমি পাৰ্ক পালোহি আৰু এতিয়া পাৰ্কৰ ভিতৰলৈ যাওঁ। আমি ভিডিঅ' নকৰিলিয়ে, মই এনে লাগিছোঁ। ভিডিঅ' নাই চোৱা, কি নাই কৰা? এতিয়া হৈছে, মই এতিয়া একো দেওঁ। তাৰ পইচা আছিল নাই? মই কি জানো, তই পইচা বুলি ভাবিছিলে নাচনি কি আকৌ আহি পালেহি। নেদেখা আমি পালোহি পাৰ্কত। নবইদা অঁ, তাইক মোবাইলটো দিছোঁ, তাই বোলে ভিডিঅ' কৰিছে। মই এনেই বলকীয়া আছোঁ তাইক, আৰু ভিডিঅ' চিডিঅ' নকৰাকৈ সোমাই আহিছোঁ। আহি পেলাই দেখিছোঁ অ' ভিডিঅ' নাই কৰা তাই, এনেই এনেই মোবাইলটো লৈ কি কৰিবা এতিয়া? অলপ সময় বহিম আৰু এফালে অঁ, তাই টনচিল হৈ আছে, ঠাণ্ডা পানী খাবলৈ মানা কৰিছে। ইয়াতে ক'ত গৰম পানী পাব আৰু? আনিব নেকি আকৌ? এইফালে ভাইটি আছে, ভাইটিয়ে লাজ কৰিছে, সি লাজ কৰি আছে দে। তো আমি অলপ সময় বহিম, তাৰপিছত তাই কৈ আছে কি, মই সাদিনাখন কৈছে তই বোলে ভিডিঅ' নকৰিবি, আৰু আজি মই কৈছোঁ তই ইমান বৰ কৰি আছে, সেইকাৰণে আজি উলিয়াই লৈ আহিছে আজি। তাকো এতিয়া তাকো এতিয়া কেইটা বাজিলে? তাকো এতিয়া অঁ 4:25 হ'লেহি। ঘড়ীটো আছে আছে, ঘড়ীটো চাব লাগিব বুলি কি কথা আছে? তাই কৈ আছে বোলে গৰম লাগিছে, বোল জোলনা খেলো, জোলনা খেলিলে হেনো ঠাণ্ডা লাগে বোলে তাই। জোলনা খেলিলে ঠাণ্ডা লাগে, গমেতো গম লাগিবই ন, জোলনা খেলো বা নেখেলো, জোলনা খেলিবলে ঠাণ্ডা লাগে। এখন দুটাই যাচোন, কোন ওজন আছে বেছি চাওঁ, বায়েক ভায়েকে দেচোন দে উঠ। খেলিলেতো ঠাণ্ডা লাগিব নহয় দে, ই কাৰ ওজন বেছি? তা সি বেচাটো দাঙিবলৈ পাৰা নাই, ভাইটি তুমি কিবা ক'বা, ভাইটি তুমি কিবা ক'বা, দিয়া ভাইটি তুমি কিবা কৈ দিয়া, বৰ বেলেগত যাওঁ। সেই দেখিছেনে নাই, এইফালে পুৰা পজ দি আছে। আমিও অলপ পিছত ফটো পজ দিব লাগিব ব। নামি গৈ দিয়া বাইদেউ, এইটো ওজন আছে, এইটো কাৰণে ভাল আছিলে বোলে, যিমান ওজন মানুহ হ'লেও দাঙিব পাৰিব। এতিয়া যাম আমি অনাই বনাই ঘূৰি ফুৰি, ল'ৰা দেখিলে মই আজি ল'ৰা পতা। অঁ আচ্ছা, আৰু কিবা বাকী কিবা আছিলনে? জোলনা হ'লে বেয়া কিন্তু আমাৰ, বেয়া নে ভাল? বেয়া নহয়, অঁ বেয়া বান্ধি থৈছে নহয়, চিঙি আছে। আচ্ছা তুমি খেলিছা ন? আচ্ছা খেলা খেলা। আমি যাই দিওঁ, আমি দুখন যা ডাঙৰ নাম নাম যা থানা মাৰি যাওঁ। কেৱল 15 বছৰ তলৰ ল'ৰা ছোৱালীৰ কাৰণে তোমাক কিন্তু 15 বছৰতকৈ ডাঙৰ ডাঙৰ দেখি, মানে মোতকে আমি
জোনা জোনা যা জোলনা খেলো মই কৈছো জোলনা খেলো কিন্তু আমি জোলনা পোৱাই নাছিলো ঠাণ্ডা লাগিছে খামলা মোক অবস্থা নাকি হবই আৰু একো নাই দে কুলেৰ সাবটুক মই চাই আছো সৰু বাচ্চাটো মুঠকে ডাঙৰ ডাঙৰ নিচিনা দেখি পায় কামো ডাঙৰ ডাঙৰ নিচিনা কৰি থাকে আমাৰ পানী পিয়া লাগিছে পানী বিচাৰি ফুৰিছোঁ এইখনে হৈছে মাৰাৰ পাৰ্ক আৰু সন্মুখত এটো পুখুৰী আছে কিন্তু পুখুৰীত বৰ্তমানে পানী নাই শুকাই আছে পুৰা পানী ঘূৰি ফুৰি হ'ল সন্ধিয়া এতিয়া আমি যাওঁ ঘৰলৈ টাটা বাই বাই মাৰাৰ পাৰ্ক